বাকি চিঙিছ এই ঘৰলৈ অহাচোন আজি কেইবাদিনো হ'ল ভাবিলো আজি তোক অকণমান বিলাহী পিটিকা বনাই খাওঁ আৰু ভাবিলো মাৰ সৰু কিটচেন গাৰ্ডেনখনো তোৰ আগত দেখাওঁ চাওঁ বিলাহী দেখিছ নে কি ধুনীয়া ভালেখিনি লাগিছে দেই আৰু এইফালে চাহি আহ আকৌ কেপচিকামো লাগিছে মানে এয়া দেখিছ না একদম ছাগলীৰ গোবৰতে হৈছে কেপচিকাম দেখিছ নাই ইমান ডাঙৰ ডাঙৰ হৈছে একেবাৰে এইফালেও লাগি আছে এয়া আচ্ছা ফুলৰ মাজতে ব্ৰাহ্মী শাকটো খুব ভাল এইটো আলুৰ লগত ফ্ৰাই কৰিও খাব পাৰি ভাজি আকৌ ভাততে ভাপতো দি পিনি সিজাই খালেও ভাল ব্ৰেইনৰ কাৰণে খুব ভাল কথা মানুহে পাহৰিলে স্মৃতি শক্তি হেৰাই গ'লে এইটো খাব লাগে ব্ৰাহ্মী শাক দুডালমান ছিঙি লওঁ চাটনি খাবি নাই পদিনা ইমান ধুনীয়াকৈ হৈছে দেখিছ নাই এইবোৰ চব অকল ছাগলী গোবৰতে হৈছে দেখিছ নাই চ'ত বহাগ মাহত মধুসোলং খাব লাগে এইবোৰ ককা আইতাহঁতৰ মতে চ'ত বহাগ মাহৰ মহীয়া যদি মধুসোলং খায় তেতিয়া জণ্ডিছৰ কাৰণেও ভাল আকৌ মানে বহুতকেইটা বেমাৰৰ উপশম এই মধুসোলং শাকটো টেঙা টেঙা লাগে খাই কিন্তু এইটো বৰ ভাল লাগে এই শাকটো খুব ভাল গৰম দিনতো মধুসোলং খালে ভাল মচন্দৰী চাটনিৰ লগত মচন্দৰীকণো দি দিম খাই ভাল লাগিব ইয়াত দেখিছোঁ মচন্দৰীৰ ওচৰতে আকৌ পাণ গছ এজোপাও আছে নহয় সেইজোপাও তোক আজি দেখুৱাম ফ্ৰেঞ্চবিন দেখিছনে একেটা বস্তাতে ৰুইছে আৰু এয়া আকৌ দাংবডি দেখিছ লেচেৰা মাহ বুলিও কয় দাংবডিটো এইবোৰ চুলিৰ কাৰণে খুব ভাল উফি নাইকিয়া হয় আকৌ ছালৰ কাৰণেও ভাল এল'ভেৰা ছালকুঁৱৰী বুলিও কয়